এটা স্ক্রাপ আউট করে স্ক্রাপ করে লিস ওকে এটা মানে মিহি ভালো কি কি দিলি এটা অকাল আলু আলু টিয়াই লৈ চেপি লৈ তিনিবারমান ধুবলিয়া হৈছে
মৌল বাইদেউ আপুনি টেষ্ট কৰি চাওকচোন কেনেকুৱা হৈছে অলপ টেষ্ট কৰি চাওক দুটামান খাই চাওকচোন মৰমৰি হৈছে নাই সেইটো চাওক আপুনি মোক মোক দুটাৰ পিছত হাতত দিয়কচোন এইটো কি নামটো বুলি ক'লি ঝুৰি আলু ভুজিয়া ঝুৰি আলু ভুজিয়া ফ্ৰেণ্ডছবিলাকে দেখিছেনে ঝুৰি আলু ভুজিয়া খাই পাইছে নাই পোৱা যদি বনাব পাইছে যদি ভিডিঅ'টো নেচাব যদি আগতে খাইছে ভিডিঅ'টো আপোনালোকে নেচাব অ'কে বন্ধ কৰি থৈ দিব কমেণ্টছটো চব বন্ধ কৰি থৈ দিছোঁ যাতে ফাল্টু কথা লিখিব নোৱাৰে ফাল্টু মানুহবিলাকে আৰু যিসকলে নাই খোৱা আপোনালোকে ঘৰত ট্ৰাই কৰিব অ'কে হেভ এ গ্ৰেট ৱৰ্কাহলিক টিউজডে বাই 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 গলো